এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিব ওলাইছো। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক ঘোষণাত দুৰ্গা পূজাৰ আগে আগে আৰু 5খন মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব। এই কথা আজি গুৱাহাটীত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু যি 24খন মেডিকেল কলেজ ইতিমধ্যে প্ৰতিষ্ঠা কৰাৰ লক্ষ্য 2026ৰ ভিতৰত ঠিৰাং কৰা হৈছে, সেই ভিত্তিতে অহা দুৰ্গা পূজাৰ আগে আগে আৰু 5খন মেডিকেল কলেজ অৰ্থাৎ চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্মাণ কাম আৰম্ভ হ'ব। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। অহা দুৰ্গা পূজাৰ আগে আগে আৰু 5খন মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব, ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। গুৱাহাটীত এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্য স্বাস্থ্যখণ্ডক আৰু উন্নত কৰাৰ বাবে এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। নতুন 5খন মেডিকেল কলেজৰ নিৰ্মাণ কাম আৰম্ভ হোৱাৰ কথা ঘোষণা কৰাৰ লগতে চিকিৎসা মহাবিদ্যালয়সমূহৰ নিৰ্মাণৰ যি নিবিদা আছে সেই নিবিদাও সম্পূৰ্ণ হৈছে। গুৱাহাটীত এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ চিকিৎসা খণ্ডত যুগান্তকাৰী পৰিৱৰ্তনৰ বাবে অহা দুৰ্গা পূজাৰ প্ৰাকখনত আৰু 5খন মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব, এই কথা ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। তাৰ লগতে গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজ যাতে কাৰ্যক্ষম হ'ব পৰা হয় তাৰো পৰিকল্পনা প্ৰস্তুত কৰা হৈছে। আৰু অনাগত এটা বা দুটা বছৰৰ ভিতৰত নগাঁও আৰু তিনিচুকীয়াৰ যাতে মেডিকেল কলেজৰ যি মেডিকেল কলেজ আছে সেই মেডিকেল কলেজৰ কাম আৰম্ভ কৰিব পৰা যায়, অৰ্থাৎ তাত চিকিৎসা প্ৰদানৰ যি কাম আছে সেই আৰম্ভ কৰিব পৰা যায়, তাৰ কথাও ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ, মন্তব্য আগবঢ়াইছোঁ। অহা দুৰ্গা পূজাৰ আগতে আমি অসমত নতুনকৈ আৰু 5খন মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিম। তামোলপুৰত এখন নিৰ্মাণ হ'ব যাৰ ইতিমধ্যে নিবিদা সম্পূৰ্ণ কৰা হৈছে। গোলাঘাটত এখন মেডিকেল কলেজ কৰা হ'ব, তাৰ নিবিদা সম্পূৰ্ণ কৰা হৈছে। বঙাইগাঁৱত এখন মেডিকেল কলেজ নিৰ্মাণ কৰা হ'ব, তাৰ নিবিদা সম্পূৰ্ণ কৰা হৈছে। মৰিগাঁও আৰু ধেমাজি, তাৰো নিবিদা সম্পূৰ্ণ কৰা হৈছে। গোৱালপাৰা আৰু কৰিমগঞ্জত, আমি ৰাতাবাৰীত কৰিমগঞ্জত তাত আৰু 2খন আমি মেডিকেল কলেজ কৰিব খুজিছোঁ। চ' আমাৰ যিটো প্লেন আছিল যে বাই 2030 উইল হেভ 2000 ডক্টৰ্ছ এনুৱেলি, 2024 মেডিকেল কলেজ মিনিমাম, সেই লক্ষ্য আমি ধাৱমান হৈছোঁ আৰু সেই লক্ষ্যত আমি উপনীত হ'ম। আজি সেই কথা এক প্ৰকাৰ আমি নিশ্চিত হ'ব পাৰিছোঁ আৰু ভাৰত চৰকাৰেও আমাক যথেষ্ট সহায় কৰে এই দিশত। এটা সময়ত MCIৰ পৰা মেডিকেল কলেজৰ পাৰ্মিশ্যন ওলোৱা, ইটো যে হিমালয়ান কাইণ্ড অফ টাস্ক, কিন্তু আজি তেনেকুৱা নহয়। উই গট লট অফ কোঅপাৰেশ্যন, এই দিশতো আমি বহুখিনি আগবাঢ়িব পাৰিছোঁ। চ' 9খন মেডিকেল কলেজ হৈ গ'ল। অহা বছৰ আমি চেষ্টা কৰিম যে কোকৰাঝাৰ বা নলবাৰীৰ আৰু এখন মেডিকেল কলেজ আৰম্ভ কৰাৰ কাৰণে। 2খন এটা বছৰতে কিমান কৰিব পাৰিম উই ডোণ্ট ন', বাট আইডাৰ কোকৰাঝাৰ অৰ ধুবুৰী আমাৰ নলবাৰী মেডিকেল কলেজ আৰম্ভ হ'ব। নেক্সট ইয়াৰ আমি গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজ আমি আৰম্ভ কৰিব পাৰিম, যি আমি কালাপাহাৰ আৰু MMCক লগ লগাই আমি দ্বিতীয় মেডিকেল কলেজখন বনাব খুজি আছোঁ। বাই 2025 আমি সেই মেডিকেল কলেজখনো আৰম্ভ কৰিব পাৰিম। সমান্তৰালভাৱে নগাঁও আৰু তিনিচুকীয়াৰ মেডিকেল কলেজখনো আমি আৰম্ভ কৰিব পাৰিম আৰু আল্টিমেটলি ইন 2026 আমি চৰাইদেউ আৰু বিশ্বনাথৰ মেডিকেল কলেজখন আৰম্ভ কৰিব পাৰিম। আৰু